নামটো কওঁ, যিশু প্ৰভুৰ প্ৰশংসা হওক। মই আজাজি আমগুৰিৰ পৰা আহিছোঁ। মানে মোৰ অলপ গেছৰ প্ৰব্লেম আছিলে, তাৰপৰা এদিন নিউটিউবত ডক্টৰ হ'লে মানে কি ৰাতি 12টা বজাতে কেতিয়াবা যাবলগীয়া হৈ যায়, কেতিয়াবা ৰাতিপুৱাই মানে 3টা বজাতে যাবলগীয়া হৈ যায়। তাৰপৰা এদিন ইউটিউবত মানে পটককৈ দেখিলোঁ আহি গ'ল ৰঞ্জন চুতীয়া বুলি, মই চাই দিলোঁ। চাই দিলত মানে কি কিবা প্ৰাৰ্থনা, ইয়াত প্ৰাৰ্থনা কৰি আছিলে। তাৰপৰা প্ৰাৰ্থনা কৰাৰ পিছত মানে কি মই বোলো চাওঁচোন বোলো কি হেৰি যে, তাৰপৰা তেনেকুৱাতে মানে ল'ৰা এজনে কাণেৰে নুশুনে নি আপুনি পটককৈ মানে কি তিলিকেইটা মাৰি দিলে। তিলিকেইটা মাৰিলে ল'ৰাজনে কৈছে, সৰু ল'ৰা কাণেৰে শুনিছোঁ কৈছে। তাৰপৰা মই এইফালে আমি বিজনেছ আছে, আমাৰ গাড়ী বিজনেছ ডিলাৰ আছে। তাৰপৰা মই ক'লোঁ বোলো চোৱাচোন চোৱা এইটো বোলো কাণখন দেখোন বোলো একদম তিলিকি মাৰিলে হৈ যায়। আমাৰ মানে এইটো যিশু প্ৰভু দুখ ধৰিব নালাগে, মই মানে তেওঁ ইমান নাজানে যে তেওঁ কৈছে দেই বোলে এইটো ডক্টৰে ভাল কৰিব নোৱাৰা বস্তু তিলিকেইটা মাৰি দিলে মানে কেনেকে ভাল হ'ব বস্তুটো, তেনেকৈ হৈ গৈ কথাটো। তাৰপৰা মই কি হয় তথাপি মতা মানুহৰ কথা তেওঁকো ক'বলৈ কওঁ, তাৰপৰা মই সদায় মানে চাই থাকোঁ। তাৰপৰা মোৰ মনত পৰা বিশ্বাস হৈ গ'ল, মানে মই অকণমান শিৱ বা সৰু পৰাই মানে তেওঁ মানে ভক্তৰ আগতে পূজা কৰোঁ তেওঁক, মানে পূজা বুলি মই বৰত লগুন্ধি নকৰোঁ, হ'লেও মানে কি তেওঁক মই মানে যিখিনি তেওঁৰ পৰা বিচাৰোঁ তেওঁ মোক দিছে মানে আজিলৈকে, মই বিশ্বাস কৰোঁ। তাৰপৰা তেওঁ নাথাকিলে বিজনেছৰ কামত ওলাই যায়, মই নাথাকিলে মানে মনে মনে উলিয়াই উলিয়াই চাই থাকোঁ। তাৰপৰা এদিন ক'লোঁ বোলে মোৰ বহুতকেইটা বছৰ প্ৰমাণ পাইছোঁ তুমি বিশ্বাস হ'ব নাজানো, তেতিয়া মানে তেওঁ মোবাইলটো মই দেখুৱাইছোঁ তুমি চোৱাচোন। তাৰপৰা তেওঁ নিজে নিজে কিবা এটা বিশ্বাস হৈ গ'ল নি মানে তেনেকুৱা কথা। তাৰপৰা তেতিয়াৰপৰা মানে মই ভাবি ল'লোঁ যে মইতো যামেই, মই যামেই মানে, মই পিকনিক চিকনিক কি আছে চব বাদ দিলোঁ। মই কৈছোঁ কি মই পিকনিকেই নাযাওঁ, মানে মই প্ৰভু ওচৰলৈ যাম, মোৰ ভাল হৈ যাব, মই যদি তেওঁ সেৱা ভাগ কৰি আহিব পাৰোঁ কিজানি মোৰ ভাল হ'ব, মানে মই সম্পূৰ্ণ বিশ্বাসত লৈছিলোঁ। আৰু মোৰ মানে তেতিয়াৰপৰা ইমান একদম একো আজিলৈকে পিলো খাবলগীয়া হোৱা নাই, মানে দৰৱ চব একো খাবলগীয়া হোৱা নাই, ভাল পাইছোঁ। আৰু মোৰ সৰু এটা অকণমান মানে প্ৰব্লেম এটা আছে, মানে হেৰি প্ৰস্ৰাৱটো জ্বলাৰ পৰা কৰে সেইটো প্ৰব্লেম, কিন্তু মই তেতিয়াৰপৰা মোৰ নাই হোৱা এতিয়ালৈকে, আগতে ঠাণ্ডা দিনতো হয় গৰম দিনতো হয়, কিন্তু তেতিয়াৰপৰা মানে মোৰ আজিলৈকে এইটো হেৰি হোৱা নাই। আৰু এক নম্বৰ আৰু এটা প্ৰব্লেম লৈ আহিছোঁ, মোৰ চুলি কিছু অলপ সৰিছে, সেই পানীৰ কাৰণে টাউনত থাকোঁ আমি পানী কিনি লওঁ, পানীৰ কাৰণেও হ'ব পাৰে, সেইটোৱে যাতে প্ৰভুৱে ভাল কৰি দিয়ক। আৰু মোৰ বিজনেছটো মানে অকণমান মানে কি আৰু এটা মই ডাঙৰ চাই কথা ক'বলৈ আছে, মই মানে গাড়ী আমি গাড়ী বিজনেছ আছে, তাৰপৰা টাউনত থাকোঁ কাৰণে থ'বলৈ জেগা নহয়, ভাবিলোঁ কি গাড়ী এভাগ লৈ লওঁ, চাৰিচুকীয়া গাড়ী এভাগ লৈ লওঁ, ল'লে মানে তেওঁৰ ওচৰলৈ যাম, কিন্তু মোৰ এভাগ নহয় দুভাগ ভগৱানে যোগাৰ কৰি দিলে, মানে মই নিজে ক'ব নোৱাৰিলোঁ কেনেকৈ এভাগৰ ঠাইত দুভাগ আনিলে, কিন্তু আমাৰ থ'বলৈ জেগা নহয়। হয়তো এতিয়া এনেকুৱা হয় ৰাতিতে গেজ এটা আছে, গেজৰ ল'ৰাজনে ৰাতিপুৱা মানে গাড়ীখন উলিয়াই দিয়ে, আকৌ ৰাতি থৈ যায়, আকৌ তেওঁলোকৰ ঘৰত নি এখন থৈছেগৈ, মানে মই ক'ব নোৱাৰাকৈ নিজে নিজে থোৱা মানুহ ওলাই যায় মানে গাড়ী দুভাগ। তেনেকুৱা হ'লে এইখিনিয়ে মোৰ চাই গ'ল, খালি মোৰ বিজনেছটো মাজতে অকণমান ডাউন হৈছিলে, কি হৈছিলে মই প্ৰভু ওচৰলৈ আহিছোঁ সেৱা ভাগ জনাবলৈ, যাতে যিশু প্ৰভুৱে তেওঁ মোৰ বিজনেছটো অকণমান ভাল কৰি দিয়া, মই আকৌ আহিম। আৰু তাৰ কি যিজন মানে বিশ্বাস নকৰে, কালিৰ পৰা চুলি দাই কাটি আহিলে গাড়ী চাই ধুই মানে ইমানে তেওঁ বিশ্বাস হৈ গ'ল, মই এতিয়া নিজে ভাবি পোৱা নাই মানে তেওঁ কেনেকৈ বিশ্বাস হৈ গ'ল। মানে প্ৰথমতে যিজন মানুহে বিশ্বাস নকৰিছিলে, মই একো ক'বই নাই, এতিয়া কালি গোটেই ৰাতিটো মানে প্ৰভু হেৰিয়ে চাই থাকিলে। ঘৰ জাজি আমগুৰি, কিন্তু কালি এবাৰ কালি মানে ইয়াত অহাৰ মোৰ বিজনেছটো ভাল হৈ গ'লে, কিন্তু পুৰা গাড়ী বিক্ৰী হৈছে বাৰু। তাৰপৰা এতিয়া আকৌ মই আহি থাকোঁতে ফোন কৰিছে যে মোৰ গাড়ী নিবলৈ মানুহ আহি আছে, মই আপোনাক সেৱা ভাগ কৰিবলৈ ঠিক আছে, প্ৰমাণ পালে মোৰ বিশ্বাস হৈ গ'ল, ঠিক আছে সেৱা ভাগ কৰিবলৈ মই হ'ব একো হ'ব মই প্ৰভুৰ চৰণত মই ইয়াক আৰু